Namaskar, Kuprabhat, Apunisayase, News 18 Assam Northeast, yeah, good morning 18, Majoyant Amadab Goswami. As a Guwahatilo Ahiba Pradhan Mantri Narendra Modi, Pradhan Mantri Modi Ragomonokloi, Mohanoguri Jari Kurahose, Notun Pot Nidekona, Pradhan Mantri Jatar Homet Hadaran Lukor Babe, Bondot Akibo, 80 Road, GS Road, Guwahati Rasportot Nikido, Banijik Bahano Solasol, Lehemia Guti Bahon, Riksa, Tela Solasol of Nikedegya, DG Road, MG Road, Biborua Road to Nikedegya, ABC pointer pra bidhan khobar rotari loy hobo one way. Antu pothere par hobo pradhan mantri convoy. Biman bandar pra khana pra loy niyontrito kora hobo city basor solasol. Bioli tini bazar pra nikha 10 bazaloy hal kholoni kora hoise jan bahanor solasol. Jorurikalin hewar khetrot protojjon hobo ei nikhedhagya. Guwahatir majere pradhan mantri modir jatrar babe mohanoguri rajpothor kakhe kakhe bondha hoise bahor barricade. Barricadeor hiparor pra pradhan mantri gorakir jatrar khaki hobo sadharon lok. Guwahati BJP Prati, Bizuli Kolita Medhir Hoy, Prosar Solabo Pradhanmantri Modiya. As a Hondia, Soibozat, Borjar Biman Bondor of Otoron Korakota Pradhanmantri Modi, Borjaropura Mohanoguri Mazere, Koinad Horar, Ek Number Rajidik Otiti Kalalo Jabo Pradhanmantri Modi. As in Ikato Koinad Horat Kotai, Kailo, Nolbarilo Jabo Pradhanmantri Modi, Nolbari Borkurat, Borpeta Lokova Homoste Mitrozoton Prati, Phoni Bukham Choudhury Hoy, Nirbasuni Prosar Solabo Dekhar. Pradhan Mantri Goraki. Star campaigner report Pradhan Mantri Narendra Modi Raham Brahman Aji Guwahati Nikha Kotai Kailoi Nolbari Janasabhat Ongshogrohon Koribo Modi Agamonor Babe Byapok Totporota Grohon Kora Hoise Mohanagar Prashasone Byapok Totporota Prodorshon Korise Ekhini Muhurtot Samantralkoi Pot Nirdeshona Notun Pot Nirdeshona Jari Kora Hoise আৰু প্ৰচাৰ অভিযানৰে এনেদৰে সমক সৃষ্টি কৰিছে হাকুকীয় বিজেপিয়ে প্ৰধানমন্ত্ৰী মোদীৰ আগমনৰ বাবে কৰ্কটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আৰু বিশেষকৈ পথ নিৰ্দেশনা আমি নিউজ 18 ৰ দৰ্শকসকলক গেটাতে পুনৰ জনাও গুৱাহাটী মহানগৰীত যদি আপুনি আজি জৰুৰীকালীন কামত আহিম বুলি ভাবিছে বিশেষকৈ জিএছ ৰোড হৈ তেতিয়া হলে জানিবলগীয়া এই খবৰ আমি পুনৰ জনাও আপোনাৰ বাবে সাধাৰণ লোকৰ বাবে বন্ধ থাকিব জিএছ ৰোড 80 ৰোড Modir Jatra Homet Hadaran Lukor Babe, Bondo Takibo, 80 Road, GS Road, Guwahati Rasportot Nikido Kurahose Banijik Bahano Solasol, Lehemia Guti Bahon, Jene Riksa Teller Solasolo to Nikedegya, DG Road, MG Road, Biborua Rudoto of Bahoto Takibo, Inikedegya, ABC Pointer Pura Bidhan Hobar Rotariloi, One Way Kurahobo Homogro Potswa, Anto Potere Par Hobo Pradhanmantri Convoy, Biman Bondoro Pura Kanaparalo Niontito Kurahobo City Basor Solasol. বিয়লি 3 বজাৰ পৰা নিখা 10 বজালৈ হালকলনি কৰা হৈছে যান বাহনৰ চলাচল জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত প্ৰযোজ্য নহব এই নিষেধাজ্ঞা গুৱাহাটীৰ মাজেৰে প্ৰধানমন্ত্ৰী মোদীৰ যাত্ৰাৰ বাবে মহানগৰী ৰাজপথৰ কাখে কাখে বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে বেৰিকেডৰ কিপাৰৰ পৰা প্ৰধানমন্ত্ৰী গৰাকীৰ যাত্ৰাৰ সাক্ষী হ'ব পাৰিব সাধাৰণ লোকসকল গুৱাহাটীত বিজেপিৰ প্ৰাৰ্থী বিজুলি কলিতা মেধিৰ হৈ এনেদৰে প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী মোদীয়ে ৰোডশ্বৰ জৰিয়তে আজি সন্ধিয়া 6 বজাত বৰজাৰ বিমান বন্দৰত অৱতৰণ কৰিব মলিয়ে বৰজাৰৰ পৰা মহানগৰীৰ মাজেৰে কোইনা ধৰাৰ এক নম্বৰ ৰাজ্যিক অতিথি খালালৈ যাব প্ৰধানমন্ত্ৰী মোদী আজি নিখাটো কোইনা ধৰাত কটাব কাইলৈ যাব নলবাৰীলৈ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফনি ভুকন চৌধুৰীৰ হৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব দেশৰ প্ৰধানমন্ত্ৰী গৰাকী আমি গুৱাহাটীৰ পথ নিৰ্দেশনাৰ কথা আপোনাক জনালো সমান্তৰালকৈ নলবাৰীৰ খবৰ জনাম প্ৰধানমন্ত্ৰীৰ আগমনক লৈ নলবাৰীৰ কেইবাটাও স্থানত নো ড্ৰোন ফ্লাইং জোন ঘোষণা কৰা হৈছে নলবাৰীৰ বৰকুৰা হৰিপুৰ আৰু লাউডল অঞ্চলক নো ড্ৰোন ফ্লাইং জোন হিচাপে ঘোষণা পৰৱৰ্তী নিৰ্দেশনা নলুৱা পৰ্যন্ত কাৰ্যকৰী হোৱাকৈ এই ঘোষণা জিলা আয়ুক্তৰ কাইলৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে নলবাৰীত অনুষ্ঠিত হ'ব প্ৰধানমন্ত্ৰীৰ জনসভা মোদীৰ সভাক নিশ্চিতজন নিৰাপত্তাৰ ব্যৱস্থা বৃহত্তৰ অঞ্চলত মোদীৰ এই জনসভা কেন্দ্ৰ কৰি বৃহত্তৰ অঞ্চলত নিশ্চিতজন নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে বিশাল মঞ্চ এই মুহূৰ্তত প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত যুদ্ধকালীন তৎপৰতা যুদ্ধকালীন প্ৰস্তুতি অব্যাহত আছে মোদীৰ এই বিশাল জনসভাক লৈ
আৰু নিৰ্বাচন অহাৰ লগে লগে এনেদৰে ষ্টাৰ কেম্পেইনাৰসকলৰ ভূমুকি এতিয়া অসমত সঘনাই বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। নলবাৰী বিজেপিৰ মাজত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। মোদীৰ এই জনসভাৰ প্ৰস্তুতি প্ৰায় তুংগত। বৰপেটাৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ অভিযানত নামিব প্ৰধানমন্ত্ৰী মোদী। একেদৰে আজি গুৱাহাটীতো সাংঘাতিক এটা ব্যস্ততাপূৰ্ণ পৰিৱেশ দেখিবলৈ পোৱা হৈছে। সমগ্ৰ পথত বেৰিকেড ব্যৱস্থা কৰা হৈছে আৰু বেৰিকেডৰ সিপাৰৰ পৰা সাধাৰণ জনতাই মোদীৰ ৰোড শ্ব' প্ৰত্যক্ষ কৰিব পাৰিব। আৰু প্ৰধানমন্ত্ৰী মোদীৰ এতিয়া অপেক্ষাৰ ক্ষণ গণিছে, মোদীৰ আগমনৰ অপেক্ষাৰ ক্ষণ গণিছে এতিয়া বিজেপিয়ে। প্ৰধানমন্ত্ৰীক আদৰিবলৈ চলিছে ব্যাপক প্ৰস্তুতি। বিয়লি বিমানবন্দৰত আদৰণি জনোৱাৰ পিছত মহানগৰীৰ মাজেৰে কইনা ধৰালৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী। ইফালে প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে ব্যাপক সাল সলনি কৰা হৈছে মহানগৰীৰ। যান বাহনৰ চলাচল কটকটীয়া কৰি তোলা হৈছে, নিৰাপত্তা ব্যৱস্থা। নির্বাচনৰ প্ৰাক মুহূৰ্তত অসমলৈ পুনৰ প্ৰধানমন্ত্ৰী মোদী। গুৱাহাটীত নৰেন্দ্ৰ মোদীক আদৰিবলৈ ব্যাপক প্ৰস্তুতি। চলন্ত গাড়ীৰ পৰা মোদীয়ে জনতাক জনাব অভিবাদন। মোদীৰ নিৰাপত্তাক লৈ ব্যস্ত মহানগৰ প্ৰশাসন আৰু আৰক্ষী। পুনৰ অসম ভ্ৰমণৰ কাৰ্যসূচীলৈ গুৱাহাটীত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লোকসভাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে গুৱাহাটীত ভৰি দিয়া মোদীয়ে দিব নিৰ্বাচনী হুংকাৰ। প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণলৈ মাজত মাত্ৰ তিনিটা দিন। উজনি অসমৰ পাঁচটা সমষ্টিৰ প্ৰচাৰ অভিযানৰ মাজতে নলবাৰীৰ পৰাই নৰেন্দ্ৰ মোদীয়ে বজাব নিৰ্বাচনী ৰণতংকা। মঙলবাৰে আবেলি গুৱাহাটী বিমানবন্দৰত উপস্থিত হ'ব মোদী। প্ৰায় 38 কিলোমিটাৰ বাটত মোদীক আদৰণি জনাবলৈ সাজু বিজেপিৰ সমৰ্থক। হয়, বিমানবন্দৰৰ পৰা জালুকবাৰী, মালিগাঁও, ভৰলু ৰাজপথ হৈ নৰেন্দ্ৰ মোদীৰ কনভয় সোমাব বি বৰুৱা ৰোডৰ পৰা উলুবাৰী হৈ জি এছ ৰোডত। মোদী অহা বাটচোৱাত এতিয়া চলিছে অন্তহীন ব্যস্ততা। ৰাজপথৰ দুয়োপাৰে স্থাপন কৰা হৈছে সুদীৰ্ঘ বাঁহৰ গেট। জি এছ ৰোডৰ ডিভাইডাৰৰ কাষতো সংযোজন কৰা হৈছে বেৰিকেড। এনেদৰে এতিয়া মোদী অহাৰ পূৰ্বে সাজু কৰা হৈছে সকলো। নিশাৰ গুৱাহাটী ৰাজপথত জ্বলিব ৰং বিৰঙী লাইট। নিৰাপত্তাৰ দিশটোত ক্ৰুটি ৰৈ নোযোৱাকৈ সাজু হৈছে গুৱাহাটী আৰক্ষী প্ৰশাসন। মঙলবাৰে যান বাহন চলাচল কৰাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব পথ নিৰ্দেশনা। জি এছ ৰোডৰ নিৰ্ধাৰিত বিকল্প পথ বাছনি কৰিছে মহানগৰ আৰক্ষীয়ে। গুৱাহাটীৰ প্ৰতিটো ৱাৰ্ডৰ পৰা অহা বিজেপি সমৰ্থকে আদৰণি জনাব প্ৰধানমন্ত্ৰী মোদী। গাড়ীৰ ভিতৰৰ পৰাই মোদীয়ে অভিবাদন জনাব গুৱাহাটীবাসীক। মঙলবাৰে কইনা ধৰাৰ ৰাজ্যিক অতিথিশালাতে নিশাটো কটাব নৰেন্দ্ৰ মোদীয়ে। ইফালে 17 এপ্ৰিল অৰ্থাৎ বুধবাৰে নলবাৰীৰ বিশাল নিৰ্বাচনী জনসভাত অংশ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে। গুৱাহাটীৰ পৰা দীপাংকৰ দাস আৰু প্ৰিয়ব্ৰত গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।